নমস্কাৰ। ইয়াৰ আগৰ এপিছোডত আপোনালোকে শুনিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কিয় বৰদোৱা এৰি আঁতৰি আহিবলগা হৈছিল। এই এপিছোডত আপোনালোকে বৰদোৱা এৰি আঁতৰি অহাৰ পিছত শংকৰদেৱে কি কৰিছিল, তেওঁৰ জীৱনত কি কি ঘটিছিল শুনিবলৈ পাব। যদি আপোনালোকে ইয়াৰ আগৰ এপিছোডকেইটা চোৱা নাই, ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, চাব পাৰিব। শংকৰদেৱৰ মহাভাগৱত সাক্ষাৎ। সংস্কৃতৰ অগাধ পণ্ডিত জগদীশ মিশ্ৰ নামৰ বাৰাণসীৰ এজন ব্ৰাহ্মণে শ্ৰীক্ষেত্ৰত জগন্নাথ মহাপ্ৰভুক ভাগৱত শাস্ত্ৰ শুনাবলৈ গৈছিল। এইজন মহাপণ্ডিতক মহাপ্ৰভুৱে ৰাতি স্বপ্ন দেখ কৰি ক'লে, মোক ভাগৱত নুশুনাই পূব দেশৰ গাংমলৈ ভাগৱত লৈ গৈ শ্ৰীশংকৰক শুনালে মোক শুনোৱাৰ তুল্য হ'ব। ভাগৱতৰ লগতে গীতাশাস্ত্ৰ আৰু পঞ্চৰত্নখনো লগত লৈ যাবলৈ পণ্ডিতক মহাপ্ৰভুৱে আদেশ দিলে। ক'ত গাংম, কোন শংকৰ? জগদীশ মিশ্ৰই জগন্নাথৰ পাণ্ডাক সোধা। পাণ্ডাই কামৰূপ সৌমাৰ প্ৰদেশত য'ত বিশ্বনাথ শিৱলিংগ আছে সেইপিনেই গাংমৌ, আৰু সম্পত্তি তাতেই আছে শ্ৰীশংকৰ। আপোনাক এই কথা ক'বলৈ মোক যোৱা ৰাতি সপোনত আদেশ দিছে মহাপ্ৰভুৱে, এইবুলি পাণ্ডাই মিশ্ৰক ক'লে। পাণ্ডাৰ কথা শুনি জগদীশ মিশ্ৰই দীৰ্ঘপথ অতিক্ৰম কৰি বিচাৰি বিচাৰি গাংমৌত উপস্থিত হ'লহি। ভকত বৈষ্ণৱসকলৰ সৈতে সহপাতি আলোচনা কৰি থকা শংকৰদেৱক দেখিয়েই জগন্নাথ মিশ্ৰই বুজি পালে মহাপ্ৰভুৱে সপোনত তেওঁক কোৱা সেইজনেই যে শ্ৰীশংকৰ। পণ্ডিতজনে কান্ধৰ পৰা শাস্ত্ৰ নমাই জয় জয় শ্ৰীশংকৰ বুলি প্ৰণাম কৰিলে। গুৰুজনাই বহাৰ পৰা উঠি আহি ক'ৰ পৰা আগমন বুলি অতিথি পণ্ডিতজনক প্ৰণাম কৰিলে আৰু আদৰণি জনাই বহিবলৈ দিলে। ইয়াৰ পাছত ব্ৰাহ্মণক সোধপোছ কৰাত ব্ৰাহ্মণে সপোনৰ কথা গুৰুজনাৰ আগত বিৱৰি ক'লে। শংকৰদেৱে অতি আনন্দিত আৰু সন্তোষিত হৈ অতিথি পণ্ডিতজনাক সেইদিনা বহা এটা সজাই দিয়ালে। পিছদিনাৰ পৰা শংকৰদেৱে ভকতসকলৰ সৈতে ব্ৰাহ্মণৰ মুখে নিতৌ ভাগৱত পাঠ শ্ৰৱণ কৰিবলৈ ধৰিলে। সাতদিনত ভাগৱত পাঠ শেষ কৰি গীতাশাস্ত্ৰ আৰু পঞ্চৰত্নখনো পৰ্যায়ক্ৰমে শেষ কৰিলে অতিথি ব্ৰাহ্মণ পণ্ডিত জগদীশ মিশ্ৰই। ভাগৱত শ্ৰৱণৰ অন্তত ঘৰলৈ ঘূৰি যাবনে, ইয়াতে থাকিব বুলি শংকৰদেৱে মিশ্ৰক সোধাত মিশ্ৰই ক'লে, মোৰ বাবে আপুনিয়ে জগন্নাথ, আপোনাক এৰি যাবৰ মন নাই। কিন্তু মহাপুৰাণ পাঠৰ অন্তত এবাৰ মহাপ্ৰভুক এফেৰা দক্ষিণা দি এভাগী পূজা কৰাৰ মন আছিল। অৱশ্যে আপোনাৰ দৰ্শন সেইটি নহ'লেও হ'ব। মহাপ্ৰভু আৰু সাধুসন্তসকলৰ লগত নাম কীৰ্তন, শাস্তালাপ আদিৰ আনন্দত মজি দিন কটাই গৈ থাকোঁতে এদিন জগদীশ মিশ্ৰই নৰদেহা ত্যাগ কৰি বৈকুণ্ঠলৈ গতি কৰিলে। শংকৰদেৱে ৰাম ৰাম গুৰু আৰু কায়স্থসকলৰ হতুৱাই তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া সমাপন কৰি পিণ্ড আদি দিয়ালে। জগদীশ মিশ্ৰৰ পৰা সম্পূৰ্ণ ভাগৱত ভাগ পাই শংকৰদেৱে ইয়াক দুলৰি, লেচাৰি, পদ, ছবি আদি নানা ছন্দেৰে সৰল অসমীয়ালৈ ভাঙনি কৰিলে। গাংমৌত শংকৰদেৱে 7.5 বছৰ কাল ধৰ্ম চৰ্চা কৰি থাকিল। পিছে এই স্থানো সুৰক্ষিত নহয়। উত্তৰৰ পৰা ভূত আৰু দফলাবোৰে ভৈয়ামলৈ নামি আহি ভৈয়ামৰ মানুহবোৰৰ বয় বস্তু লুটপাত কৰি নিবলৈ ধৰিলে। দিনক দিনে সিহঁতৰ উৎপীড়নৰ মাত্ৰা বাঢ়িবলৈ ধৰিলে। ভূতৰ ওপৰত দানৱ পৰাৰ দৰে কোচৰজা বিশ্বসিংহই ভূঞাসকলৰ ওপৰত দমনমূলক ব্যৱস্থা গ্ৰহণ কৰাত ভীতিবহুল হৈ ৰাম ৰাম গুৰু, ৰামদাস, বুঢ়াখা, কেটাইখা আদি ভকতসকলে অন্যান্য বিপ্প আৰু ভূঞাসকলৰ লগ হৈ গুৰুজনাক জনালে যে পূবে কছাৰীসকলৰ অত্যাচাৰত আমি নাম ধৰ্মৰ মুখ্যস্থান বৰদোৱা এৰি আহিব লগা হ'ল। ইয়াতো সেই একেই অৱস্থা, গতিকে আমি সকলোৱে এই স্থান এৰি উজনিলৈকে যাওঁ হওক। গুৰুজনাই তেওঁলোকৰ কথাত হয়ফয় দিলে। এদিন সকলোৱে গাংমৌ এৰি লুইতেৰে উজনিলৈ বুলি নাও মেলিলে। গৈ গৈ তেওঁলোক মাজুলীৰ এখন ঠাইত উপস্থিত হ'ল। সেই ঠাইতেই কলাকতা নৈ আহি লুইতত পৰিছে। সেই নৈ এৰি সকলো উজাই গৈ দুহাত নামে এখন ঠাই পালেগৈ। ঠাইখন সকলোৰে মনাপুত হ'ল, শস্যপূৰ্ণ ঠাই, নৈৰ দ্বাৰা যাতায়াত সুচল, সকলো দিশৰ পৰা সুবিধাজনক বুলি ভাবি সেই স্থানতেই স্থায়ীভাৱে বসতি কৰা হ'ব বুলি শংকৰদেৱে থিৰাং কৰিলে। ভুৱামতেই ধোঁহাত নামৰ ঠাইত হাবি বন কাটি পৰিষ্কাৰ কৰি নামঘৰ, মণিকূট, হাতী বহা, বাসগৃহ আদি সজাই গুৰুজনাই সংগী ভকত, ভূঞা, ব্ৰাহ্মণ আৰু নিজৰ পৰিয়ালবৰ্গৰ সৈতে বাস কৰিবলৈ ল'লে। ইয়াত গুৰুজনাই ভকতৰ হতুৱাই খেতি পথাৰো কৰোৱালে।